কামত বহু স কর্মচারী পিএইচসি ডিপার্টমেন্টত আছে আর তেওঁলোকৰ ভিতৰতে বিআরসিসি আর সিআরসিসি এটো বুটকৰ ইতিমধ্যে এই টার্মৰ লগত আপুনি পরিচয় হৈ গৈছে। এটা বিআরসিসি আর সিআরসিসি কর্মচারী সকলে যোৱা 10 বছৰৰ অধিক কাল মাত্র 10,000 টকা দৰমহাত কাম কৰি আছে, ক্ষমা করব, তেওঁলোকৰ বহুতৰ ইতিমধ্যে নতুন চাকৰি বিচৰাৰ বয়সো পাৰ হৈ গৈছে। তেওঁলোকৰ কিবা হবগেনে ভৱিষ্যতে, স্থায়ী নিযুক্তিৰ কিবা অৱকাশ আছেনে? আমি আমি চাওক, আমি যোৱাবাৰো তেনেকুৱা কৈছিলোঁ, আমি যে এন এইচ এমত আৰু সৰ্বশিক্ষাত যিসকলে 10 বছৰ কাম ইতিমধ্যে কৰিছে, আমি তেওঁলোকক 60 বছৰলৈ চাকৰি নিৰাপত্তা দিয়াৰ ব্যৱস্থা কৰিছোঁ। আৰোপী মতে হয় দৰমহা পাব? হয়, তেওঁলোকে আৰোপী মতে নাপাব, যিটো তেওঁলোকে কণ্ট্ৰেকচুৱেলৰ যিটো হেৰি আছে, কিন্তু তেওঁলোকে নিশ্চিত হ'ব যে 60 বছৰত তেওঁলোকে পাব, আৰু লগত ইনক্ৰিমেণ্ট ইনক্ৰিমেণ্ট যিবোৰ আছে এইবোৰ চলি থাকিব। তেওঁ সৰ্বশিক্ষা আৰু এন এইচ এমৰ যিটো ছিষ্টেম, সেই ছিষ্টেমৰ আধাৰত ইতিমধ্যে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ লগত মই আলাপ কৰিছোঁ যে আমাৰ পি এন আৰ ডিটো তেনেকুৱা প্ৰায় 8,000 তেনেকুৱা আমাৰ কৰ্মচাৰী আছে যিসকলে কাম কৰি আছে, তেওঁলোকে নিষ্ঠা আৰু সততাৰে, তেওঁলোকৰ ক্ষেত্ৰত মই কৈছোঁ। আৰু আমাৰ ইপিনে পি এইচ চিৰো, পি এইচ চিটো তেনেকুৱা প্ৰায় মই জনাত প্ৰায় তেনেকুৱা 8,000 মান তেওঁলোকে হ'ব সকলো বিভাগ লৈ পেলাই। এইটো অকল আপুনি মানে কেমিকেল বিভাগৰ কথা কৈছে বা মোৰ যিটো হিচাপ আছে 8,904 জন এনেকুৱা কৰ্মচাৰী আছে, এনেকুৱা আছে, এনেকুৱাৰ ভিতৰত আমি ইতিমধ্যে এই বিষয়টো প্ৰথম মই কোৱা কথা নহয়, মোক বিভাগে কৈছে যে ছাৰ আপুনি প্ৰথমগৰাকী মন্ত্ৰীয়ে যিয়ে নেকি প্ৰথমখন বৈঠকত প্ৰথমটো আপুনি বক্তব্য আগবঢ়াইছে এইটো এইটোৰ ওপৰত। কিন্তু এই যে 8,904 জন কৰ্মচাৰীৰ কথা মই ক'লোঁ, ইয়াৰ ভিতৰত কিন্তু সেই পাইপৰ মেৰামতি কৰা, ব্যৱস্থাটো চোৱা চিতা কৰা, এনেকুৱা ধৰণৰ কৰ্মচাৰী সকলো ধৰণৰ, তেওঁলোকৰ 2014 চনতে তেওঁলোকে এটা 30,000 টকা একেলগে পালে ছমাহৰ দৰমহা বুলি, তাৰপিছৰ পৰা আজিলৈকে একোৱেই পোৱা নাই, এবাৰে তেওঁলোকক এবাৰেই পাইছে টকা 30,000 পাইছে। নাই, এইটো কথা লৈ পেলাই ময়ো অৱগত, আৰু সেইকাৰণে প্ৰথমখন সভাতে মই ৰিভিউ মিটিঙৰ প্ৰথমখন সভাতে এই কথাষাৰ ৰাখিছিলোঁ, যাৰ কাৰণে মোৰ বিভাগৰ বিষয়াসকলে মোক কৈছিলে ছাৰ আপোনাক ধন্যবাদ, কাৰণ কিয় এনেকুৱা বিষয়টো প্ৰথমখন সভাত কোনো মন্ত্ৰীয়ে অনা নাই, আৰু মই যিহেতু মই নিজে দেখি আহিছোঁ, কাৰণ কিয় ইয়াৰ ভিতৰত আকৌ বহু এনেকুৱা আছে তেওঁলোকে মাটি দান দিয়া আছে, এই যে ঠিকাদাৰসকলে ঠগালে, ঠিকাদাৰসকলে ক'লে চকীদাৰৰ চাকৰিটো পাই যাব আপোনালোকে, ইয়াতে মানে জেনেৰেটৰ চলোৱা চাকৰিটো পাই যাব, গতিকে সেইকাৰণে সেইসকলৰ ক্ষেত্ৰত এটা কিবা আমি কৰিব লাগিব, আৰু এই বিষয়টো লৈ পেলাই মই মুখ্যমন্ত্ৰী ডাঙৰীয়াকো অৱগত কৰিছোঁ।